দ্বিতীয়বাৰ এগৰাকী বিবাহিতা হীৰৰ হেন্দ্ৰত হাত দিবলৈ চেষ্টা নকৰিব। নহ'লে আপোনাৰ এই হাত কাটি দুচে কৰিবলৈ মোৰ বেছি সময় নালাগে। তোমাৰ নামটো কি আছিল মাজনী? স্নিগ্ধা দেৱী। বৰ সুন্দৰ নাম। যোৱা, ভিতৰলৈ যোৱা। ভিন্দৰ ঘৰৰ পৰা ভিন্দৰ বিয়া ঠিক কৰিছে। মায়াবিনী সন্ধিয়া 6:30 বজাত আৰু নিশা 9:30 বজাত কেৱল ৰেঙনীত।